Bora, Golo! গঁটো ৰাতিপুৱা ভাগত আহি ইয়াত আহি উপস্থিত হ'লি মানুহৰ চিৰবাসত আহি পেলাই এইখিনিতে মৰাণবাৰী গাঁৱৰ পুহিয়া বৰা পুখুৰীত আহি পেলাই গঁটো সোমালেহি বৰ্তমান গঁটো ইয়াতে আছে আমাৰ আৰক্ষী প্ৰশাসন আৰু বন বিভাগৰ মানুহ ইয়াত আহি উপস্থিত হৈছেহি আৰু ৰাতিপুৱা ভাগতে এজন মানুহ গৰু আলি পেলাই পথাৰলৈ গৈছিলে যাওঁতে তেখেতক মানে গঁটোৱে খুন্দিয়ালে খুন্দিওৱাৰ পাছত তেখেত অলপ আঘাতপ্ৰাপ্ত হৈছে তেখেতক 108ৰ জৰিয়তে গহপুৰ চিকিৎসা হস্পিটেললৈ পঠিওৱা হৈছে আৰু বৰ্তমান মানে ইয়াত আৰক্ষী প্ৰশাসন আৰু বন বিভাগৰ মানুহ উপস্থিত হৈছে আৰু স্থানীয় গাঁও আৰক্ষী বাহিনীও আছে গাঁও প্ৰধানো আছে গোটেইখিনি আহি আমাৰ মানুহখিনিক যি স্থানীয় মানুহ ইয়াত একত্ৰিত হৈছে তেখেতসকলকো কণ্ট্ৰল কৰাৰ উপৰিও গাঁৱটো খেদাৰ ব্যৱস্থা প্ৰশাসন আৰু বন বিভাগে চেষ্টা কৰি আছে চৰগ তোমাৰ ৰঙা কৰি চাইছে যে আপুনি দিয়ক